হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই আপোনালোকলৈ এটি ভ্লগ আগবঢ়াবলৈ লৈছোঁ। আমি আজি যাম ঠেঙাল মিউজিয়ামলৈ, আপোনালোকক যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। যদি ভাল পায় তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আমি মিউজিয়ামৰ পৰা আহিলোঁ, এতিয়া নভা আসনলৈ যাম। ঠিক আছে, বলক। আমি দিনতে গৈছিলোঁ ঠেঙাল মিউজিয়ামলৈ, কিন্তু পালোঁগৈ গধূলি সময়ত, কিয়নো তাৰ মাজৰ সময়খিনিত আমি মামা ককাহঁতৰ ঘৰলৈ গৈছিলোঁ আৰু ওচৰৰ কেইঘৰমানৰ ফুৰি আহিলোঁ। সঁচাকৈয়ে বহুত ধুনীয়া ঠেঙাল মিউজিয়ামৰ প্লেচটো, আৰু আমি তাত ফটো মাৰিলোঁ, খেলিলোঁ, বহুত কিবা কিবি কৰিলোঁ। আৰু পাৰিলে আপোনালোকৰ আহিব, তিতাবৰত আছে ঠেঙাল মিউজিয়াম। তাত আৰু বহুত কিবা কিবি আছিল, কিন্তু দেখাব নোৱাৰিলোঁ কিয়নো তাত ফোন নিয়াটো এলাউ নাছিল। মই মোৰ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিবলৈ লৈছোঁ আৰু আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'টো চোৱাৰ বাবে।